বিহালী বিধানসভা সমষ্টিৰ পৰা উপনিৰ্বাচন খেলিব বিচাৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ভূপেন বৰা ঘনিষ্ঠ মহলে এনেধৰণৰ প্ৰচাৰ চলাইছে যদিও প্ৰশ্ন হৈছে সঁচাকৈ ভূপেন বৰাই উপনিৰ্বাচন খেলিবনে? লোকসভাৰ নিৰ্বাচন শেষ হৈছে, শীঘ্ৰে অসমত অনুষ্ঠিত হ'ব 5টা বিধানসভা সমষ্টিৰ বাবে উপনিৰ্বাচন। ৰাজ্যখনৰ 5জনকৈ বিধায়কে এইবাৰ সাংসদৰূপে নিৰ্বাচিত, লগে লগে 5টা বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন। ইয়াৰে মাজত অন্যতম সমষ্টিটো হৈছে বিহালী। বিহালী সমষ্টিৰ বিধায়ক ৰঞ্জিত দত্তই বিজেপিৰ প্ৰাৰ্থী হৈ শোণিতপুৰৰ সাংসদ হ'ল। লগে লগে সেই সমষ্টিটোৰ নিৰ্বাচন অনুষ্ঠিত হোৱাটো নিশ্চিত হৈ পৰিল। এনে অৱস্থাত খবৰ ওলাইছে প্ৰদেশ কমিটিৰ সভাপতি ভূপেন বৰাই বিহালী বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে। বিগত লোকসভা নিৰ্বাচনত বিহালীত কংগ্ৰেছ পৰাভূত হৈছিল যদিও পূৰ্বতকৈ কংগ্ৰেছে অধিক ভোট লাভ কৰিছিল। সেয়েহে বিহালীক লৈ নিৰ্বাচন খেলিবলৈ আশাবাদী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। কিন্তু ভূপেন বৰাই এতিয়াই আনুষ্ঠানিকভাৱে এইবোৰ কথা ঘোষণা কৰা নাই। অৱশ্যে নতুন সমীকৰণ কৰি পেলাইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে। চিডলি সমষ্টিত বিজেপিৰ ভৱিষ্যত নাই। বঙাইগাঁও সমষ্টিৰ চিটটো বিজেপিক এজিপিয়ে এৰি নিদিয়ে। চামগুৰি সমষ্টিত বিজেপিৰ কোনো ভৱিষ্যত নাই। বিহালী সমষ্টিত বিজেপি শোচনীয় পৰাজয় হ'ব। অকল বিজেপিৰ কংগ্ৰেছৰ লগত কণ্টেষ্ট হ'ব ধলাই সমষ্টিত। গতিকে যিহেতু বিজেপি দলটোৰ এই 5টা সমষ্টিৰ বাই ইলেকশ্যনক লৈ যথেষ্ট আশংকাত ভুগি আছে, সেইকাৰণে মুখ্যমন্ত্ৰীয়ে এটা ষড়যন্ত্ৰ ৰচনা কৰিব বিচাৰিছে যে কিবা কৰি পেলাই পৰাজয় গ্লানিতকৈ ইলেকশ্যনটো ৰখাই থ'ব পাৰি নেকি। কিন্তু প্ৰশ্ন হৈছে উপনিৰ্বাচন অনুষ্ঠিত হ'বনে? ইতিমধ্যে অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ হৈ গ'ল, নতুন সমষ্টিৰ ভিত্তিত লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল। কিন্তু যি 5জন বিধায়ক সাংসদ হৈছিল সেই 5জন বিধায়ক পুৰণি বিধানসভা সমষ্টিৰ বিধায়ক আছিল। এতিয়া নিৰ্বাচনী আয়োগে পুনৰ বৰ্তমানৰ বিধানসভা সমষ্টিকেইটা সলনি কৰি পুৰণি বিধানসভা সমষ্টিলৈ পৰিণত কৰি নিৰ্বাচন অনুষ্ঠিত কৰিবনে? আৰু উপনিৰ্বাচন হয় বা নহয়, কাৰণ সেইবোৰ পুৰণা সমষ্টিৰ ভিত্তিত হ'ব। যদি ইলেকশ্যন কমিশ্যনে সিদ্ধান্ত কৰে যে পুৰণা সমষ্টিৰ ভিত্তিত ইলেকশ্যন পতা আমাৰ দিগদাৰী, গতিকে আমি উপনিৰ্বাচন নাপাতোঁ, তেনেকুৱাটো হ'ব পাৰে। সেইকাৰণে এতিয়াই জল্পনা কল্পনা কৰাৰ পৰিৱেশ এটা অহা নাই। বাস্তৱ সত্যটো হ'ল অসম এতিয়া অন্য ৰাজ্যতকৈ পৃথক, কিয়নো অসমত সমষ্টি পুনৰ নিৰ্ধাৰণ হৈ গ'ল। নিৰ্বাচনী আয়োগৰ দৰে এনেধৰণৰ মন্তব্য দিবলৈ হিমন্ত বিশ্ব শৰ্মা কোন? মুখ্যমন্ত্ৰীয়ে উপনিৰ্বাচন অনুষ্ঠিত নকৰিলে নহ'ব, উপনিৰ্বাচন হ'বই লাগিব। সংবিধানত লিখা আছে যে এছেম্বলি আৰু লোকসভা ইলেকশ্যন যদি ছমাহতকৈ বেছি সময় থাকে, ছমাহতকৈ বেছি দিন এটা লোকসভা সমষ্টি এটা বিধানসভা সমষ্টি প্ৰতিনিধিত্ববিহীন হ'ব নোৱাৰে। সেইটো দেশৰ সংবিধানত লিখা আছে যে মোৰ দেন 6 মন্থ আপুনি এটা ছিট ভেকেণ্ট কৰি ৰাখিব নোৱাৰে। ইলেকশ্যন কমিশ্যনৰ কোনো প্ৰতিক্ৰিয়া নাই, মুখ্যমন্ত্ৰীয়ে কৈ দিলে যে বাই ইলেকশ্যন নহ'ব পাৰে। এইটো তেখেতৰ আৰু বিজেপি দলৰ আভ্যন্তৰীণ যিটো ৰাজনৈতিক বৰ্তমান অৱস্থা, সেইকাৰণে এই কথাটো তেওঁ কৈছে বুলি মই ভাবোঁ। ইয়াৰ লগে লগে প্ৰশ্ন হৈছে ভূপেন বৰাই বিহালী বিধানসভা সমষ্টিৰ পৰা উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবনে? বিহালী ভূপেন বৰাৰ বাবে যথেষ্ট প্ৰত্যাহ্বানমূলক সমষ্টি হ'ব। দীৰ্ঘ সময় ধৰি এই সমষ্টিৰ পৰা বিজেপি প্ৰাৰ্থী জয়ী হৈ আহিছে। পূৰ্বে এই সমষ্টিৰ প্ৰতিনিধি আছিল পল্লৱ লোচন দাস। এইবাৰো বিহালীৰ পৰা বিজেপিৰ প্ৰাৰ্থী হিচাপে পল্লৱ লোচনে প্ৰতিদ্বন্দ্বিতা কৰিব। এই সমষ্টিৰ প্ৰাক্তন বিধায়ক তথা সাংসদ ৰঞ্জিত দত্তৰ সৈতে পল্লৱ লোচন দাসৰ মতানৈক্য আছে। ইয়াৰ সুযোগ লৈ ভূপেন বৰাই বিহালীত প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰে। কিন্তু দেখা যায় উপনিৰ্বাচনত শাসকীয় পক্ষৰ প্ৰাৰ্থী সঘনে জয়ী হয়। ভূপেন বৰাই যদি এই সমষ্টিটো থিয় দিয়ে তেওঁক পৰাভূত কৰিবলৈ সৰ্বশক্তি প্ৰয়োগ কৰিব বিজেপিয়ে। ভূপেন বৰাই যদিহে উপনিৰ্বাচনত পৰাস্ত হয় তেনেহ'লে সভাপতিৰ আসনখন বিপদজনক হৈ পৰিব। উপনিৰ্বাচনত কংগ্ৰেছ সভাপতি হাৰিলে স্বাভাৱিকতেই সভাপতিৰ আসনখন হেৰুৱাব ভূপেন বৰাই। সেয়েহে কংগ্ৰেছৰ উচ্চস্তৰীয় সূত্ৰই দাবী কৰা মতে কোনো ক্ষেত্ৰতে ভূপেন বৰাই বিহালী বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে, কেৱল সংবাদ মাধ্যমৰ জৰিয়তে নিৰ্বাচনত খেলিম বুলি প্ৰচাৰ চলাইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি। কিন্তু ভূপেন বৰা আশাবাদী 2026ৰ নিৰ্বাচনত যে 2011 চনত 5জন বিধায়ক জিকাৰ পাছত 16 চনত বিজেপি ক্ষমতালৈ আহিছিলে, এই কথাটো যদি আমাৰ কংগ্ৰেছ দলৰ প্ৰতিজন নেতাকৰ্মীয়ে উপলব্ধি কৰে তেতিয়াহ'লে মই কৈ থকা কথাটো উত্তৰটো ওলাই যাব। এতিয়া আমাৰ বৰ্তমান প্ৰত্যক্ষ মানে
কংগ্রেস কৰি থকা বিধায়কৰ সংখ্যা 22 জন, কারণ 5 জন আমি সাসপেন্ড কৰি থোৱা আছে। 22 জন বিধায়ক থকার সময় কিন্তু আমি 34টা সমষ্টিত লিড লৈছোঁ। অর্থাৎ আজি যদি এসেম্বলি ইলেকশন হয় 4 জুনের সমীক্ষা মতে আমি 34টা সমষ্টিত জিকি আছো। তো 5 জন বিধায়কৰ পৰা যদি বিজেপি 60লৈকে আহিব পাৰে, তে 34-64লৈ যাবলৈ এই কথাটো আমার দলৰ নেতাকর্মীয়ে যেতিয়া উপলব্ধি কৰিব, তেতিয়া মই কৈ থকা দাবিটো সত্য আৰু বাস্তৱিক প্ৰমাণিত হ'ব। 2026লৈ এতিয়াও বহুদিন বাকী। এইখিনি সময়ত সরকার গঠন করবলে হলে কংগ্রেসে শক্তিশালী করব সাংগঠনিক দিক। ব্যুরো রিপোর্ট, এনবি নিউজ। সহজ সরল ভাষাত নবভারতর কথা।